হেল্ল' এভৰিৱান, আজি আমি এজেগাত ফুৰিব গৈ আছোঁ। ক'ত যাওঁ গম পাব বাৰু আপোনালোকে আগলে ভিডিঅ'টো চাই থাকক। আমি এতিয়া গৈ আছোঁ আমাৰ গন্তব্য স্থানলৈ, কিন্তু সোমাব পাওঁ নে নাই ঠিক নাই। কিছু দূৰ মাত্ৰ অপেক্ষা, তাৰপিছতে আমি আমাৰ গন্তব্য স্থান গৈ পাওঁ। বহুত কিবা কিবি ডাঙৰ ডাঙৰ নাটক হৈছে, সেইবিলাক ভিডিঅ'ত গম পাব আৰু। দিয়ক এণ্ট্ৰি নকৰাকৈ ইহঁত দুটাই সোমাই আহিছে, আকৌ ঘূৰাব লগা হ'ল। কেইটা ইমান লাহে আহিছে হা, আমি আমিনগড়ৰ পৰা লখৰাত সোমালোঁ আৰু ইহঁতৰ আহিবৰে নহয়। এইকেইটা এইটো এটা মিষ্টাৰ মাজনু, ঠাণ্ডা কিমান সময় লাগে নেকি ঠাণ্ডা লওঁতে হা? সঁচাকৈ কি যে মনোমোহা আমাৰ অসমখন চাওকচোন। আমাৰ ঘৰৰ ওচৰতে ইমান ধুনীয়া ঠাই আছে, আমি আজিলে দেখাই নাছিলো, আজি আহিছো আৰু। কিমান ধুনীয়া! আমাৰ প্লেনিংটো কেতিয়া প্লেনিং আছিল কো? এতিয়া আমাৰ লগত এটা ঘটনা হৈ গল, ঘটনা মানে কি আৰু, এইবিলাক ঘটনা নিজৰ নিজে ক্ৰিয়েট কৰা ঘটনা আৰু। এই যে আমাৰ মহান পুৰুষ এইজন এণ্টনি, ইয়াক বাৰ বাৰ কৈছিলোঁ মই যে গাড়ীত তেল শেষ হৈ যাব, জাগাটো বহুত দূৰ। তেওঁ পুৰা লেবেল মাৰি কৈছে আৰু যে নাই নাই নাই, পুৰা আছে, তেল হৈ যাব। এতিয়া আমাৰ গাড়ীত তেল শেষ হৈ গ'ল, আমি আকৌ ৰিটাৰ্ণ গৈ আছোঁ তেল ভৰাব। তেল ভৰাব বৰষুণো দি দিলে, কিছুমান মানুহ বা আকৌ ৰিটাৰ্ণো হ'ল, কিছুমান মানুহ গৈ কিনে উভতিও আহিলে। আজি ব্লগিংটো পিছে ৰিমাই কৰিছে, কেনেকুৱা পাইছে কমেণ্টত জনাব দেই। তাইৰ ব্লগিংটো তাইকে ব্লগিং কৰিব লগাই দিছোঁ আৰু মই। চ' কেনেকুৱা পাইছে জনাব কমেণ্টত, আৰু ভিডিঅ'টো চাই থাকক। সুস্মিতা, তোমাৰ অনুভৱ কেনেকুৱা? গাড়ী থৈ কিনে খোজকাঢ়ি গৈ আছোঁ, কিমান দূৰ খোজকাঢ়িব লাগিব আমি নাজানো ইমান। আৰু এয়া ৰীমা পুৰা একদম হটকেচ চটকেচ হাতত লৈ, আমাৰ ল'ৰাকেইটা স্কুটি লৈ যাব পাৰে, তো স্কুটি লৈ গৈছে, আৰু আমি খোজকাঢ়ি খোজকাঢ়ি এয়া এণ্টনি আৰু মিমি আগে আগে পুৰা খোজকাঢ়ি গৈ আছে। এয়া আমাৰ দলিৰ আজি সমাবিত সংগীত আছিলে বিহু, তো মানে বহুত দুখ আৰু যে আজি 5টা বজাত তাই গৈ পাবনে নাই, তাই গান গাব পাবনে নাই, সেইটো কাৰণে তাই আৰু তাইৰ নিকনেমটো বাৰু নকওঁ, ক'ব পাৰিলোঁ হয় ন নিকনেমটো। চ' আমি পামে চাগে আৰু ডেষ্টিনেশ্যন। এতিয়া আৰু মই গান চান গাব নাজানো, একো এনেই গাইছোঁ দিয়ক আৰু, এইগিলা যদি নেক্সট ভিডিঅ' চলি কওক। এইবিলাকেই কিন্তু যাব, আমি পিকনিক স্পটটো
আহি পালো আর আমি ঘরতে বনাই লৈ গৈছো, তাতে একো বনোয়া মিলা নাই, আমি ঘরতে বনাই লৈ গৈছো। তো হে আগলে চাই থাকক বড় ভিডিওটো, খুব বেছি ধুনিয়া জায়গাটো গড়ভাঙা। হ্যাঁ দেখিছেনে মিমিয়ে একদম পানি দেখা পাই তলত জপিয়াই দিলে, মানে পুরা জঙ্গলের মাজত সোমাই গল, তারপর কিবাকে টানিমুনি উঠালে আর। ফাইনালি আমি ডেস্টিনেশন আহি পালো, আৰু রাজার উৎপাত জায়গাটা খুব বেশি ধুনিয়া হয়, বহুত বেশি ধুনিয়া, আপনাদের আহিব পারে। আমার মিমিটো পুরা এনজয় করে আছে, পানি শুয়ে দিলে এখানে এন্ধনি কেনকা লাগিছে। আমি একচুয়ালি ইয়াতে আহার মিমিক লয়ে আহার মেইন উদ্দেশ্য, বিকজ তাই পানি খেলি খুব ভাল পায়, কারণে আমি পানি থাকা জায়গাত লইছি। পানি পাই একদম পাগল হয়ে গেছে, জিন্দেগি পানি দেখা নাই ইহতে। আল্লাহ আমি ভরি দিই। আমি ঘরতে খানা বনাই লৈ গৈছিলোঁ, ফ্রাইড রাইস, তাৰপিছত ৰুটি আৰু চিকেন, তাৰপিছত বইল এগ, তেনেকৈ বনাই লৈ কিনে তাতে ধুনীয়াকৈ খালোঁ গোটেইকেইটাই মিলি। মিনি পিকনিক আৰু এটা হৈ গৈছে, তাতে বনায়ো খাব পাৰি বাৰু, কিন্তু আমি তাতে বনোৱা মিলা কৰা নাই। গাড়ি বহুত দূরত আছে, উপায়ও নাই, রাস্তাটো ইমান বেয়া, গাড়ি আনিব নোৱাৰি, তার কারণে থাকিব লগা হল। তো বলক আমি যাই আছো, যেহেতু রাস্তাটো বহুত বেছি বোকা আছিলে, তো আমি যত গাড়ি রখাইছিলো তাৰে ওচৰতে নিজৰা এটা আছিলে, তাতে মিমিক গা পা ধুৱাই কেনে গাড়ীটো উঠাই দিলে আৰু এন্ধনিয়ে। তো যদি ভিডিওটো চাই ভাল পালে নিশ্চয় চেনেলটো সাবস্ক্রাইব কৰিব, লাইক কৰিব আৰু কমেন্ট কৰিব একদম নাপাহৰিব। আজিলৈ আহিছোঁ, বাই।